নমস্কাৰ, নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ৰ মজিয়াত মই উৎপল দাস। চাওঁ আহক আজিৰ বাতৰি। 28 ভাদ 14 ছেপ্টেম্বৰ শনিবাৰে দেৰগাঁও ৰাজচক্ৰ কাৰ্যালয়ৰ উদ্যোগত এটি মাংগলিক পৰিৱেশত উদযাপন কৰা হয় বাৰ্ষিক নাম। নিউজৰ ৰিপৰ্ট। 28 ভাদ 14 ছেপ্টেম্বৰ শনিবাৰে দেৰগাঁও ৰাজচক্ৰ কাৰ্যালয়ৰ উদ্যোগত এটি মাংগলিক পৰিৱেশত উদযাপন কৰা হয় বাৰ্ষিক নাম। উল্লেখযোগ্য যে 28 ভাদ ইংৰাজী 14 ছেপ্টেম্বৰ শনিবাৰে দেৰগাঁও ৰাজচক্ৰ কাৰ্যালয়ৰ সমূহ বিষয়া কৰ্মচাৰী একত্ৰিত হৈ পূৰ্বৰ পৰম্পৰা ৰক্ষা কৰি এভাগী পৰম মংগলাময় নাম কীৰ্তনৰ আয়োজন কৰা হয়। উদ্যোক্তাসকলে জানিবলৈ দিয়ে যে নিশালৈ নিমন্ত্ৰিত শিল্পীবৃন্দৰ দ্বাৰা এখনি মহাপুৰুষীয় নাট প্ৰদৰ্শনৰ দিহা কৰা হৈছে। উক্ত অনুষ্ঠানৰ লগত সংগতি ৰাখি পুৱা 7:30 পতাকা উত্তোলন কৰে চক্ৰ সন্মিলনৰ সভাপতি অনন্ত হাজৰিকাই। বন্তি প্ৰজ্বলন কৰে প্ৰজ্বলক সুৰেণ ফুকনে। দেৰগাঁও ৰাজচক্ৰ চক্ৰ বিষয়ে স্মৃতি তৰ্পণ 8 বজাত বৃক্ষৰোপণ, 8:45 ভকত আদৰণি, 9:30 আসন প্ৰতিষ্ঠা, 10 বজাত সমূহীয়া প্ৰাৰ্থনা, 10:30 নাম প্ৰসংগ, 1 বজাত প্ৰসাদ বিতৰণ, 2 বজাত ভকত বিদায় আৰু 5:00 বজাত বন্তি প্ৰজ্বলন, সন্ধিয়া 7 বজাত গায়ন বায়ন প্ৰদৰ্শন, 7:30 নিমন্ত্ৰিত শিল্পীবৃন্দৰ দ্বাৰা ভাওনা প্ৰদৰ্শন। উক্ত ভাওনাভাগীৰ উদ্বোধন কৰিব ডক্টৰ পংকজ ভূঞা, সহকাৰী অধ্যাপক জয়া গগৈ কলেজ খুমটাই। ভাওনাভাগীৰ পৰিচালনাৰ দায়িত্ব বহন কৰিছে বিশিষ্ট শিল্পী প্ৰদীপ হাজৰিকাই। দেৰগাঁও ৰাজচক্ৰ বিষয়া কৰ্মচাৰী সমিতিয়ে আজি এই ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ চৌহদত এই পবিত্ৰ ভাদ মাহত ভাওনা আৰু ৰাতিলৈ ভাওনা কাৰ্যসূচী ৰূপায়ণ ইতিমধ্যে ৰূপায়ণ কৰিবলৈ আগবাঢ়িছে আৰু কাৰ্য চলি আছে। আপোনালোকে এই কাৰ্যসূচী কেনেধৰণে আয়োজন কৰিছে আৰু কি কি কাৰ্যসূচী হাতত লৈছে? আচলতে এইটো এটা পৰম্পৰা দেৰগাঁও ৰাজচক্ৰৰ। প্ৰতি বছৰে পবিত্ৰ ভাদ মাহত দেৰগাঁও ৰাজচক্ৰ বিষয়া কৰ্মচাৰী সকলো মিলিত হৈ বিশ্ব শান্তি আৰু ৰাইজৰ মংগলৰ অৰ্থে এষাৰি নাম আয়োজন কৰি আহিছে। এইবছৰো আমি আয়োজন কৰিছোঁ আৰু এইবাৰ আমি ৰাতি ভাগলৈ এভাগ মহাপুৰুষীয়া নাটৰ আয়োজন কৰিছোঁ আৰু ইতিমধ্যে আপুনি দেখিছে আমাৰ কাৰ্যসূচী চলি আছে। পুৱাৰ ভাগত পতাকা উত্তোলন হ'ল, বন্তি প্ৰজ্বলন, বৃক্ষৰোপণ হ'ল। আমাৰ চক্ৰ বিষয়া মহোদয়কে প্ৰমুখ কৰি সকলোৱে ইয়াতে অংশগ্ৰহণ কৰিছে আৰু এতিয়া আমাৰ পিছফালে আপুনি দেখিবলৈ পাব এয়া ভকত বৈষ্ণৱে আমাৰ নাম পাঠ কৰি আছে। ইয়াৰ পাছতে আমাৰ ৰাতিৰ ভাগলৈ আমাৰ যি মূল আকৰ্ষণ মহাপুৰুষীয়া নাট আছে, বন্তি প্ৰজ্বলন হ'ব সন্ধিয়া, তাৰপাছতে আমাৰ নাট প্ৰদৰ্শন হ'ব। আমাৰ আজিৰ নাট হ'ল ৰজা হৰিচন্দ্ৰ। আমি আশা কৰিম সকলো ৰাইজে আহি উপভোগ কৰিব আৰু আমাৰ যি মানে মনোক ইয়াত সকলোৱে যেন অংশগ্ৰহণ কৰে আৰু সকলোৱে মংগল হওক শান্তি কামনা কৰিছোঁ। ভাওনা উদ্বোধন কৰিবৰ কাৰণে আমি মেলামৰা কলেজৰ খুমটাই কলেজৰ খুমটাই জয়া গগৈ কলেজৰ সহকাৰী অধ্যাপক পংকজ ভূঞাক আমি নিমন্ত্ৰণ কৰিছোঁ। ডক্টৰ পংকজ ভূঞা তেখেতে এই বিষয়ত ইতিমধ্যে গৱেষণাও কৰিছে, ডক্টৰেট পাইছে, আমি তেখেতক নিমন্ত্ৰণ কৰি আহিছোঁ। এই পবিত্ৰ যি কাৰ্যসূচী আপোনালোকৰ চক্ৰ বিষয়া কাৰ্যালয়ৰ চৌহদৰ অস্থায়ী ভেঠাগৃহত চলি আছে, এই স্থলীৰ পৰা আপুনি ৰাইজৰ কাৰণে কি কামনা কৰিছে? আমি সকলোৱে মংগল কামনা কৰিছোঁ, শান্তি কামনা কৰিছোঁ, সকলোৱে শান্তি সম্প্ৰীতি অটুট থাকক আৰু বৰ্তমান সময়ত যিবোৰ মানে পৰিৱেশ বিনষ্টকাৰী যিবোৰ কাৰ্য চলি আছে সেইখিনি নাশ হওক আৰু সকলোৱে শান্তি কামনা কৰিছোঁ। ধন্যবাদ। দেৰগাঁৱৰ পৰা নৱজ্যোতি ভঁৰালীৰ ৰিপৰ্ট, নিউজ নাও।